Hi everyone, Colossal channel আপোনালোকক স্বাগতম। আজিৰ ভিডিওটোত মই আৰু এটা কম সময়তে কৰিব পৰা মেকআপ লুক দেখুৱাম। এই লুকটো আগতে দেখুৱা মেকআপ লুক বিলাকতকেও খুব ইজি হ'ব আৰু একদম কম প্ৰডাক্ট ইউজ কৰিছো এই লুকটো ক্ৰিয়েট কৰিবৰ কাৰণে। কিছুমান অকেজনৰ কাৰণে আমি কম মেকআপ কৰাটো প্ৰেফাৰ কৰো, সো তেনেকুৱা ধৰণৰ কাৰণত আপুনি এই মেকআপ লুকটো ফলো কৰিব পাৰে। এইটো এটা এভৰিডে কাইণ্ড অফ মেকআপ লুক হ'ব যোনটো কম সময়তে কৰিব পাৰে, কম প্ৰডাক্ট ব্যৱহাৰ কৰি কৰিব পাৰে আৰু লগতে এই লুকটো আপোনাৰ লং লাষ্টিঙো হ'ব। সো আহক এই লুকটো কেনেকৈ ক্ৰিয়েট কৰিব পাৰি চাওঁ। ফাৰ্ষ্ট মই মুখত এল'ভেৰা জেল লগাইছোঁ, যিয়ে আমাৰ স্কিনখন ছানবাৰ্ণৰ পৰা ৰক্ষা কৰিব আৰু লগতে এল'ভেৰা জেলখিনি খুব ঠাণ্ডা হৈ আছে, সো আমাৰ স্কিনখন টাইট কৰি ৰাখিব আৰু সোনকালে নাঘামে বা অইলি নহয়। ইয়াৰ পিছত মই স্কিনখন মইশ্চাৰাইজ কৰিম চেটাফিলৰ মইশ্চাৰাইজিং ক্ৰীমটোৰ সহায়ত। মইশ্চাৰাইজ কৰাটো একচুৱেলি স্কিন কেয়াৰৰ পাৰ্ট, কিন্তু মেকআপৰ আগতে স্কিনখন মইশ্চাৰাইজ কৰাটো খুব ইম্পৰ্টেণ্ট, কাৰণ মেকআপৰ পিছত আপুনি যদি মইশ্চাৰাইজাৰ আগতীয়াকৈ লগাই থোৱা নাই তেন্তে স্কিনখন সোনকালে ড্ৰাই হৈ যাব পাৰে। সো এটা ভাল কোৱালিটিৰ মইশ্চাৰাইজিং ক্ৰীম সদায় লগাব। কিন্তু আজি মই ফাউণ্ডেশ্যনৰ জেগাত মোৰ বেছ মেকআপটো কৰিবৰ কাৰণে এটা BB ক্ৰীম ইউজ কৰিম আৰু BB ক্ৰীমটো মই মোৰ যোনটো ব্ৰঞ্জাৰ পাউডাৰ আছে তাৰ লগত মিক্স কৰি ইউজ কৰিম। BB ক্ৰীম বা লিকুইড ফাউণ্ডেশ্যন যদি আপুনি পাউডাৰৰ লগত মিক্স কৰি ইউজ কৰে তেন্তে আপোনাৰ বেছ মেকআপটো লং লাষ্টিং হ'ব। ইয়াতে যেনেকৈ মই ব্ৰঞ্জাৰ পাউডাৰ ইউজ কৰিছোঁ BB ক্ৰীমটোৰ লগত, তেনেকৈ আপুনি কম্পেক্ট পাউডাৰ ইউজ কৰিব পাৰে, কিন্তু কম্পেক্ট পাউডাৰটো লাইট কালাৰৰ হয় আৰু ব্ৰঞ্জাৰটো ব্ৰাউন কালাৰৰ। মই মোৰ স্কিনখন অলপমান ব্ৰাউন দেখুৱাটো বিচাৰিছোঁ, কাৰণ নেচাৰেলি গৰমৰ দিনত আমাৰ স্কিনখনৰ নেচাৰেল যোনটো আমাৰ কালাৰ তাতকৈ অকণমান স্কিনখন ব্ৰাউন হৈ যায় ছান টেনিঙৰ কাৰণে। সো বেছ মেকআপটোৰ কাৰণে যাতে মই ধুনীয়া ছানকিছড শ্বেড এটা পাওঁ তাৰ কাৰণে মই ব্ৰঞ্জাৰ পাউডাৰ ইউজ কৰিছোঁ। আৰু ইয়াতে ফাউণ্ডেশ্যনৰ সলনি মই স্পাৱেকৰ BB ক্ৰীম ইউজ কৰিছোঁ, কাৰণ মোক এভৰিডে মেকআপৰ কাৰণে এটা লাইট টু মিডিয়াম কাভাৰেজ লাগে, বৰ বেছি ফুল কাভাৰেজ নিবিচাৰোঁ। কিন্তু আপোনাৰ বেছ মেকআপটো ফ্ললেছ হ'বৰ কাৰণে BB ক্ৰীম আৰু পাউডাৰ প্ৰথমতে ভালকৈ মিক্স কৰি ল'ব, তাৰপিছতহে এপ্লাই কৰিব। তাৰপিছত মই আইব্ৰাউখিনিত হেয়াৰ জেল লগাই অলপ ব্ৰাছ কৰি লৈছোঁ, যাতে আইব্ৰাউখিনি ফ্লাফি দেখাওক আৰু ইয়াৰ শ্বেপটো পিছলৈ মেইনটেইন হৈ থাকক। এতিয়া মই এপ্লাই কৰিম ব্লাছ, আৰু তাৰ বাবে মই লৰিয়েলৰ ৰুজ ছিগনেচাৰ লিপষ্টিকটো ইউজ কৰিছোঁ এজ এ ক্ৰীম ব্লাছ। এই লিপষ্টিকটোৰ যোনটো শ্বেড ব্লাছ হিচাপে খুব ধুনীয়া লাগে, দেখা পাইছে এতিয়া অলপ ছানছেট অৰেঞ্জ নিচিনা শ্বেডটো, আৰু লিপষ্টিকটো লিকুইড হোৱাৰ কাৰণে খুব ভালকৈ ব্লেণ্ড হৈ যায়, স্মুথলি এপ্লাই হয়। সো মই এইটো লিপষ্টিক প্ৰায়ে ব্লাছ হিচাপে ইউজ কৰোঁ। লিকুইড হোৱাৰ কাৰণে স্কিনত বস্তুটো সোমাই যায় আৰু স্কিনৰে কালাৰ যেন লাগে, লগতে পাউডাৰ ব্লাছতকৈ লং লাষ্টিঙো হ'ব। মই অলপ নাকৰ ওপৰতো লগাই লৈছোঁ, যোনটো আপুনি স্কিপ কৰিব পাৰে যদি নিবিচাৰে, কিন্তু গৰমত আমাৰ এনেকুৱা অলপ অলপ ৰঙা হৈ থাকে ৰ'দে পুৰাৰ কাৰণে, সো এনেকৈ নেচাৰেলো দেখায়। আজি স্কিনত মই কোনো হাইলাইটাৰ ইউজ নকৰোঁ, কাৰণ দেখা পাইছে যে স্কিনখন অলৰেডি গ্ল' কৰি আছে, আৰু এইটো আচলতে স্পাৱেকৰ যোনটো BB ক্ৰীম লগাইছিলোঁ সেইকাৰণে গ্ল'টো আহিছে। কিন্তু মোৰ স্কিনৰ কিছুমান জেগা যোনবোৰ সোনকালে অইলি হয় বা ক্ৰিচেছ আহে, সেইবোৰত মই এটা পাউডাৰ খুব লাইটকৈ এপ্লাই কৰি লৈছোঁ, যেনেকৈ ধৰক চকুৰ পতাখন, চকুৰ ছাইডবোৰ, নাকৰ ওপৰত আৰু কপালৰ মাজত মোৰ সোনকালে অইলি হয়। সো সেইবোৰ জেগাতে মই পাউডাৰ লগাইছোঁ যাতে অইলি হোৱাটো অলপ ডিলে হয়। মুখৰ বাকীখিনি অংশ ছেট কৰিবৰ কাৰণে মই পাউডাৰ ইউজ নকৰোঁ, কাৰণ পাউডাৰ ইউজ কৰিলে মোৰ মুখৰ গ্ল'টো নাইকিয়া হৈ যাব। সো ছেট কৰিবৰ কাৰণে মই পিছত ছেটিং স্প্ৰে ইউজ কৰিম, বাট ফাৰ্ষ্ট মই আই মেকআপটো কৰি লওঁ। আজি আই মেকআপটো খুব চিম্পল হ'ব, এভৰিডে কৰিব পৰাকৈ, আৰু আই মেকআপটো কৰিবৰ কাৰণে মই কেৱল এডাল ব্ৰাউন কালাৰৰ পেঞ্চিল ইউজ কৰিছোঁ। ব্লেক কাজল পেঞ্চিলো আপুনি ইউজ কৰিব পাৰে, কিন্তু ব্ৰাউনটো আৰু নেচাৰেল দেখায়। সো মই লোৱাৰ লেছ লাইন আৰু আপাৰ লেছ লাইনত অলপ ডিপকৈ মই কাজলডাল এপ্লাই কৰিছোঁ, ডাঠকৈ এপ্লাই কৰিছোঁ, আৰু লগে লগে অলপমান স্মাৰ্জ কৰি দিছোঁ। আইলেছেছখিনি ফুল আৰু হেভি দেখাবৰ কাৰণে আপুনি আপাৰ ৱাটাৰ লাইনতো পতাখন অকণমান দাঙি পেলাই ভিতৰৰ ফালে কাজল এপ্লাই কৰিব পাৰে। তেনেকৈ কৰিলে চকুৰ শ্বেপটো অলপ ডাঙৰ দেখায়। কম্পেয়াৰ কৰি চাব পাৰে, মোৰ আগতকৈ চকুটো অলপ হ'লেও ডাঙৰ দেখাইছে।
কিন্তু আইল্যাশেছখিনি যদি মই কাৰ্ল কৰি দিওঁ তেতিয়া আৰু অলপ ডাঙৰ দেখাব কিন্তু আইল্যাশেছখিনি কাৰ্ল কৰিবলৈ যোনডাল কাৰ্লাৰ ইউজ কৰে সেইডাল অকণমান গৰম কৰি ল'ব পাৰিলে ভাল হয় গৰম কৰিবৰ কাৰণে আপুনি ব্লো ড্ৰায়াৰ ইউজ কৰিব পাৰে হিট ছেটিংটো মেক্সিমামত ৰাখি এতিয়া যদি আপুনি কাৰ্ল কৰে তেন্তে আইল্যাশেছখিনি আৰু ভালকৈ কাৰ্ল হ'ব আৰু সোনকালে পৰি নাযাব কাৰ্ল হৈ থাকিব এতিয়া আপুনি মাস্কাৰা লগাব পাৰে কিন্তু চেষ্টা কৰিব যাতে এটা ৱাটাৰপ্ৰুফ মাস্কাৰা লগায় কাৰণ গৰম দিনত সোনকালে মাস্কাৰা ফেডেড হৈ যাব পাৰে আৰু ৱাটাৰপ্ৰুফ মাস্কাৰা লগালে আপোনাৰ আইল্যাশেছখিনিও বহু দেৰিলৈকে কাৰ্ল হৈ থাকিব আৰু চকুকেইটা অলপমান ড্ৰামাটিক দেখুৱাব যদিও এইটো চিম্পল লুক এতিয়া মই আইব্ৰাও কেইডাল আঁকি ল'ম আইব্ৰাওৰ কালাৰটো অলপমান ডাঠ কৰিবলৈ ট্ৰাই কৰিম আগতীয়াকৈ আইব্ৰাও জেল দি শেপটো দিয়া হৈ আছে মাজে মাজে যোনবোৰ জেগা খালী আছে সেইবোৰত মই ক্ৰীম আইব্ৰাও প্ৰডাক্ট এটাৰ সহায়ত আইব্ৰাও হেয়াৰৰ নিচিনাকৈ ষ্ট্ৰোক দিম তেতিয়া আইব্ৰাওখিনি ফুল দেখাব আৰু নেচাৰেল লুক এটাও আহিব এতিয়া লিপ কালাৰৰ কাৰণে এটা ডাষ্টি পিংক কালাৰৰ শ্বেড ইউজ কৰিম আৰু লিপষ্টিকটো এপ্লাই কৰোঁতেও মই খুব লাইটকৈ এপ্লাই কৰিছোঁ পিগমেণ্টেশ্যন বেছি নালাগে জাষ্ট ওঠৰ নেচাৰেল কালাৰটোৰ নিচিনা এটা কালাৰ হ'লেই হ'ল কাৰণ এভৰিডে মেকআপ লুকত বা কিছুমান অকেজনৰ কাৰণে বৰ বেছি ডাঠকৈ লিপষ্টিক এপ্লাই কৰিলেও শ্বুট নকৰে মোক লিপষ্টিকটো লগোৱাৰ আগতে মোৰ ওঠত লাগি থকা গ্লছখিনি মই টিচুৰ সহায়ত ৰিমুভ কৰি ল'লোঁ বিকজ মোক গ্লছি লিপ এখন নালাগে লিপ কালাৰটো মই মেট হোৱাটো বিচাৰিছোঁ চ' আৰু অলপ মেট দেখাবৰ কাৰণে মই অলপমান পাউডাৰো এপ্লাই কৰিছোঁ ওঠত মোৰ আজি এভৰিডে মেকআপ লুকটো কমপ্লিট হৈছে কিন্তু মেকআপটো এইখিনিতে শেষ কৰি নিদিব মেকআপখিনি ছেট কৰাটো খুব প্ৰয়োজনীয় কাৰণ ছেট কৰিলেহে লং লাষ্টিং হ'ব আপোনাৰ মেকআপটো চ' ছেট কৰিবৰ কাৰণে মই ফেচেছ কেনাডাৰ এটা মেকআপ ছেটিং স্প্ৰে ইউজ কৰিছোঁ স্প্ৰে কৰাৰ পিছত যদি স্পঞ্জেদি এনেকৈ মিক্স কৰি দিয়ে তেতিয়া ভালকৈ স্প্ৰেড হৈ যায় এভৰিডে আপুনি যিকোনো ধৰণৰ হেয়াৰ ষ্টাইলে কৰিব পাৰে কিন্তু এনেকুৱা ধৰণৰ চিম্পল মেকআপৰ লগত মই স্লিক বান এটাই কৰোঁ স্লিক বান গৰমৰ দিনত কমফৰ্টেবলো হয় চ' আজিৰ ভিডিঅ'টোত মই কম মেকআপ প্ৰডাক্ট ইউজ কৰি কম সময়তে কেনেকৈ ওলাই ৰেডি হ'ব পাৰে তাকে দেখুৱালোঁ ভিডিঅ'টো চাই ভাল পালে লাইক এটা নিশ্চয় কৰিব লগতে যদি মেকআপ টিউটৰিয়েলছ চাই ভাল পায় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কমেণ্ট কৰি জনাব যে আপোনালোকে চিম্পল মেকআপ লুকৰ টিউটৰিয়েল চাই বেছি ভাল পায় নে গৰ্জিয়াছ লুকবিলাক বেছি ভাল পায় আপোনালোকে ছাজেশ্যন দিলে মেকআপ লুকবোৰ ক্ৰিয়েট কৰিবলৈ বেছি ভাল লাগে চ' আপোনালোকৰ ছাজেশ্যনছবিলাক নিশ্চয় দিব নেক্সট ভিডিঅ'টোত আপোনালোকক নিশ্চয় লগ পাম টিল দেন বাই